সকলোকে শুভেচ্ছা জনাইছোঁ। তামোলপুৰৰ পৰা বগামাটি আইলেণ্ডলৈ গৈ আছোঁ আৰু এটা খুব সুন্দৰ গানৰ শ্বুটিং হ'ব, গতিকে আজি দিনটোত কি কি হয় দেখা পাম আপোনালোকক। এতিয়া মোৰ প্ৰাণ কুমাৰ, তাৰপিছত হেলিনা আখতাৰ, নমস্কাৰ, মেকআপ আৰ্টিষ্ট, আমি আৰু ইয়াৰ নাকিজুলি চাহ বাগান। আৰু চাহ বাগানৰ মাজে মাজে আমি যাই আছোঁ গাড়ীত, গতিকে সেউজীয়া পৰিৱেশ, ধুনীয়া ৰাস্তা, আৰু যায়ে আমি শ্বুটিং আৰম্ভ কৰি দিম। সেয়া আমি শ্বুটিং কৰি আছোঁ চাক, একেবাৰে ক'লা আৰু ৰঙা, আৰু আমি দিওঁ হালধীয়া, দেখাই পাইছে মজা। আৰু এনেকৈ এনেকৈ শ্বুটিং কৰি কিছু আগবাঢ়ি দিলোঁ, আৰু আধাৰ বেছি আছে অলপ, গতিকে অলপ এইবাৰ খাদ্য খাম, খাদ্য খাই উঠি আমি শ্বুটিংখিনি ফিনিছ কৰি দিম। নমস্কাৰ, আমাৰ গানটো ইতিমধ্যে প্ৰায় 70% কমপ্লিট হৈছে ন? মোৰ লগত এয়া ভাইটি আছে প্ৰাণ, কোৱাচোন কেনেকুৱা লাগিলে? খুব ভাল লাগিলে, গানটো কৰি এটা সুন্দৰ গান, গতিকে গানটো কৰিলোঁ। আৰু মই সৌভাগ্য যে নন্দাৰ লগত একেলগে কাম কৰিব পাইছোঁ। আমি একেলগে থিয়েটাৰত কৰিছিলোঁ, হয়, গতিকে লুইতপুৰীয়া থিয়েটাৰত গানৰ কৰিঅগ্ৰাফ কৰিছিলে, গতিকে ভাল লাগিছে। আজি বহুত দিনৰ পাছত কৰিছোঁ, মই ব্লগিং কৰি আছোঁ, পুৰা ব্লগিং চলি আছে, কেনেকুৱা লাগিলে? ভাল লাগিলে, আৰু অকণমান কষ্ট লাগিলে, প্ৰাণে আমাক বহুত জ্বলাইছে। জ্বলাইছে ন? তোৰ কণ্ঠশিল্পী কেনেকুৱা? ভাল লাগিছে, বাকী আপোনালোকে আকৌ লগ গীতটি ভাল লাগিব। ঠিকে আছে বাৰু। আৰু কেমেৰা পাৰ্চন কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে। এয়া প্ৰাণে খাই আছে, আমিও খাম এতিয়া। আৰু এনেকৈ আমি খাদ্য খাব ধৰিলোঁ, আৰু হাই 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 চবকে হাই। খাদ্য খোৱাৰ পাছত শ্বুটিং, গতিকে চাওক। আৰু মই বন ডাকাই, আপোনালোকে চাই আছে বন ডাকাই ব্লগছ ইউটিউব চেনেলটো, আপোনালোকে চাই যাব। ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। তাৰপিছতে এটা বিশেষ কথা আছে, যদিও চানে খৰচা হ'ব বুলি কমকৈ খাই আছে, গানটোত খৰচা কৰি কেনেকুৱা লাগে কওক? খৰচা কৰি কেনেকুৱা লাগে? খৰচা কৰি খৰচা হিচাপে ফল পালে নাই পিছত গম পাম, নহ'লে গম পাম। সকলোকে মেকআপ কৰি কৰি ধুনীয়া বনাই তেখেতে কিন্তু নিজৰ মুখখন ঢাকি ধৰিছে, চাওক মুখখন দেখাওক। গতিকে তেল চূড়াৰ সাগৰিকা, নমস্কাৰ, কেনেকুৱা লাগিছে? বহুত ভাল। এতিয়া এবাৰ কোন ক্লাছ পালা? মই ক্লাছ 8। সাগৰিকা ডাঙৰ হৈ গ'ল, ক্লাছ 8 পালেগৈ। তেলচূড়া, তেলচূড়া আছে আমাৰ লগত, তেলচূড়াৰ শ্বট এতিয়ালৈকে হোৱা নাই, আমাৰ গানটো ওলাব। কোৱাচোন কেনেকুৱা লাগিছে? ভালেই লাগিছে। বাকী ডাঙৰ হৈ গ'লা কোন ক্লাছ? এবাৰ ক্লাছ 6 পালা। 6 পালা ন? পৰিচালকে ক'ব কিমান আছে আৰু? প্ৰায় আমাৰ 80% প্ৰথম, 20% 80%কৈ কম আছে বাৰু, শেষৰ গানকেইটা আছে, গতিকে বঢ়িয়া লাগিলে আজি গানটো কৰি সকলোকে, এয়া বিয়পি বঢ়িয়া লাগিলে আজি গানটো শেষ কৰি বিদায় লৈছোঁ। আৰু গানটো খুব সোনকালে আহি আছে, গতিকে চাব মই ভাবোঁ, গতিকে ভাল পাব সকলোৱে, সকলোৱে চাব, গানটো শুনিব। আৰু আপোনালোকে দেখিলে আমাৰ গানটো শ্বুটিং কমপ্লিট কৰিলোঁ, তাৰ পিছতে এডিটিং, আৰু আজি এডিটিঙৰ কাৰণে মই আহি আছোঁ। আৰু ইয়াত দেখিছে তামোলপুৰত বড়ো সাহিত্য সভা হৈ গ'ল, তাৰে গেট এইখন, গতিকে চব খালী খালী, কিন্তু ঠাই সুন্দৰ হৈ আছে। গতিকে বলক গানটোৰ এডিটিং কেনেকুৱা কৰি কৰা যায় অলপ দেখাওঁ আপোনালোকক, বলক বলক তাড়াতাড়ি বলক, ইডিট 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 কৰিব লাগে। আৰু চাওক আহোঁতে আহোঁতে আমাৰ ৰাতি হৈ গ'ল, গতিকে মজা, আমি ৰাতি এতিয়া যাম। আৰু ফ্ৰেণ্ডছ, আমি আহি আহি অংশুৰ ঘৰ আহি পালোঁ, আৰু অংশুৰ ঘৰত কি আছে আপোনালোকে দেখিছে, গতিকে নাম কি কি অংশু?
litchi oreo itu boga tu miki miki itu hal oreo itu oreo aru apnal kor itu miki miki itu maya tu lisi ah lo sao bien lagi mor ayoy mokhala khoja amana aru friends moi ongsur gorot asolte amar video eta edit korim aru mor bondhu ase oru aru ongsu ongsu aru setup sau iya aru amar ei ongsu hello khas dosti bohut agor pare bohut jontona gesi duro aru ami etia video tu editing korim kotike apnaloge sai jao ami kam tu etia korim এই আমার অংশে পুরা খিটিক খিটিক এই নিংনি এটা লাগি আছে সব এটু নিংনি আর কাম চলি রেকো তে আপনারা গুটেই ভিডিওটো চাই যাব এটা এটা ধুনিয়া হিরো আছে মানে আপনারা চিনি পুয়া হিরো গুটেই তেখেতৰ কাম এটা সকল আজি আমি কামেই নকৰো আমি অংশ ভাইৰ লগত আজি কথাও পাতিম গটিকে টেনচন নাই ইনু কি করিলে কি করিব কি কাম গটিকে কেনেকে চলি আছে সব কথা পাতিম আপনাল সাই থাকক ইটু হল অঙ্কু চ্যানেল অঙ্কু ইটু গান নতুন বৈশাখ আৰু এনেকে আমি কাম কৰি থাকোতে সাহি গল সা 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 তো এই যেটো গান হ্যাঁ এটো কত শুট করা গৈছিল মানালি করা গৈছে হিমাচল মানালি কিমান দিন লাগছে গানটো দুই দিন আৰু সব শুট বিলাক সব একেবাৰে সুন্দৰ আমাৰ লোকেল লড়া হৈ গতিকে একেলগে দুই এটা কাম কৰিছো আৰু গতিকে সব সব তাৰে সেই জাৰ্ণিটোৰ কেনেকুৱা কিবা তিতা মিঠাটো অনুভৱ আছে তিতা মিঠা মানে এনেকুৱাটো নাই আমি শুট কৰিব গলে আমি মানে ইণ্টাৰেষ্ট কৰি গলে কি তিতা কি মিঠাই পাটা Itu yang sur best gan, ketika sakit dunia gan. Hari ini amar kam soli ya se, apne log deku ya su, sajauk. কেনে লাগিল তে অনুভৱ অনুভৱ লাগে আমাক ইমান ৰাতি মোৰ লগত কষ্ট কৰি আছা তুমি এনে গতিকে থেংক ইউ মোৰ ফালৰ পৰা বিৰাট থেংক ইউ আৰু লগত থাকে কামবিলাক প্ৰায় কৰি আছে নতুন নতুন কাম ভালকে কৰি আছে এওঁ ক'ত গৈছিলে আমাক খালি বনিলে আৰু বৰ্তমান বাৰটা বাৰটা কেনে লাগিল কাম কৰি ক'ব লাগে কাম কৰি খুব ভাল লাগিল ৰাতি আলটা মোটামুটি শুম দুটামান তো ভিডিঅ'টো চাব আৰু তোৰ কি ডেছক্ৰিপশ্যনত খুব নতুন কাম কি গান মিউজিক ভিডিও আহি আছে নতুন চাব এনেকে এনেকে ভিডিঅ'বিলাক চাব আজি কাৰণে টাটা বাই বাই কাম শেষ হৈ গ'ল আৰু আমাৰ ছাৰ আছে ছাৰ ছাৰ
kali final kuring, kau kali pasot tahi jago lah helah. Lagi, kali sak ya design sak ini. Kita mati kila. Nama tu kaya sil? Lichi. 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 Lichi, lichi. Lichi na lichi. Lichi. Lesu English lichi. Lichi. Ma. Semua tahu di. Do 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 do. Aduh ya, ini kan kari. Kami kicau sih lupa paling. Itu episode apa? Pakai kami caw, aman baik kan lu. Ida thor di leksi. Aduh friends, aduh aja goduli, aduh mana second tuh goduli. Eh ongsu pura kam kodi ya sesok. Potong kam kodi ya sesok. Kita orang foto itu? Ila. BSS mana boros itu sobat. Boros itu sobat foto pun ya sih. Lari esok halal mulai kita. Oh. Besi pak soal kita. Hei. Open pun awal lagi. Aduh, Aji, kami kalah tuh kam kurim. Video tour. Kita ke misal Aji baru lab dua kali. Aji final loh jawab try. Aduh, apa nalar kita sih? Kebetulan apa nalar kau sih nih? Fighti. Kritik omol. Kita ke video tuh total sil. Management kau sil. Iya tuh Aji lagi sih. Aji editing complete tuh. Jadi, tuh mi pertama tuh tuh kam. Ini jangan borak kam. Tapi orang bokeh nih gua. Kamu tuh lapor gue ya sih. Jadi ke, ini ke kalau lora suara kita gue ini kalau kayak hati kamu lagi ya sih akbar ya sih. Jadi kalau akbar jauh, tapi pernah gak akibat jauh ya, nah? Aduh, friends sekolah ya, sah kami kalah atau kami kori ya su. Aduh, apa nalar kita gempai ya? Tapi video pertama likhoni, tapi short hur, tapi short apa music, tapi short gantung galai, tapi short shooting, shooting apa short ya editing, editing apa short kalah. Tapi dua tipe tipe kalah di bola gawe sih, bot minta bola gawe. Tapi short ya apa nalar kita dekat pura dunia gantung. Aduh ya, kami export kurisu, kuti ke video tu prayo hoi gol. Kutike lahe apnaloke dekhabo aru video tu sabo boli akha korisu. Kutike video tu apnaloke sabo akha korilu. Aku ali lobo. Apnalokor akhirbat ami bisarisu. Ongso. Bhal video ta pabo. Sobe pabo. Mojake bonai asu jikini paru aru jikini short loise mane juni short loise more bhagin hoy. Tarpisot starting on pa mor logote ase tarpisot eta mane hi shoot tu korisil tar editing kini moi kori asu post production jikini kam. Jikini moi kori asu aru. To sai phale bhal pale comment korbe like korbe share korbe ei aru. Lichi, Miki, Aru, Oreo, bye bye, Tata, Ami, Jao, good night. Bye bye, Mongso. Bye bye, kali dia tu video. Rastahabodi, habale zai manmuh